নমস্কার বন্ধুসকল, মই কিরাত প্রসঙ্কর কলিতা। আৰু এটা নতুন ভিডিও লৈ মই মোৰ চেনেল কিরাত প্রসঙ্কর কলিতা লৈ আপোনালোকক আদৰণি জনাইছো। বন্ধুসকল, আজির ভিডিওর বিষয়টো হৈছে গাহৰির ফিডৰ ওপর। বন্ধুসকল, এই গাহৰির ফিডৰ যি আকাশলংঘী মূল্য, গাহৰি ফার্মাৰসকল অত্যন্ত অসুবিধার সন্মুখীন হৈছে, কষ্টৰ সন্মুখীন হৈছে। আসলতে মই এটা কথা আজি কিছুদিন আগতে ভিডিও এটা কৈছিলোঁ, আমি আসলে প্রত্যেকেই খেতি করাটো সমান্তরালভাবে মনোযোগ দিব লাগে, যে ধরনের আমি গাহৰি পালনত মনোযোগ দি আছো। খেতি মানে আমি আসলে মাকৈ খেতিটো আমি পরাপক্ষ নিজে কৰিব পাৰিলে ভাল, মাকৈ আৰু সয়াবিনৰ খেতি। এতিয়া মাকৈ গুড়ির দাম বাঢ়ি গৈছে, সয়াবিনৰ সয়াখুলির দাম আপোনালোকে গম পাইছে, সয়া দিউচি যেটো কওঁ সেইটো আকাশলংঘী মূল্য হৈছে। বাদাম খলির দাম বাড়িছে, সব খালে যিখিনি প্রোটিন পাও আমি দানাত, আসলতে প্রোটিনের যে ইনগ্রিডিয়েন্টস তার দামবোৰ অত্যন্ত বাঢ়ি গৈছে। আর বাঢ়ি যাওয়ার ফলত আসলতে দানা কোম্পানিবোৰে দানার দাম বহাই দিবলৈ বাধ্য হৈছে। আমি আসলতে কেইজনমান ফার্মাৰ আমি মিলি লব লাগে, মিলি লৈ মাটি অলপ লৈ লব লাগে, লিজত হলেও লিজত পাৰিলে ভাল, আর যদি নহয় নিজৰ মাটি আছে যদি তেনেকে ওচৰা ওচৰিকে। আমি আসলতে এই মাটিখিনি লৈ কেইজনমান ফার্মার মিলি লৈ আমি মাকৈ খেতি আৰু সয়াবিনৰ খেতিটো পৰাপক্ষত কৰিব লাগে, তেতিয়া অন্তত আমাৰ দানার কিছু খৰচ কমি যায়। আমি যদি ফেপেনার গাহৰি পুহো, আমি যদি মাংস উৎপাদনৰ কাৰণে গাহৰি পুহিবলগীয়া হয়, তেতিয়াহলে আমি আসলতে এই তার ফিটটোৰ কাৰণে আমি যদি নিজে মাকৈ খেতি কৰি লওঁ, নিজে যদি সয়াবিনৰ খেতি কৰি লওঁ, তেতিয়াহলে আমি ফিডর কিছু কষ্ট আমি কমাব পাৰিম। আমি ঘরতে করা খেতিরে আমি গাহৰিকিটা পালন কৰিব পাৰিম। যি কি নহওক, মোৰ আজি এটা মানে মই কমার্শিয়াল ফিড বিশেষৰ কথা মই আলোচনা কৰিবলৈ লৈছোঁ। এই কমার্শিয়াল ফিডটোৰ নাম টানিস। আসলতে টানিস মানে ইহঁতৰ ইভা একজটিকা প্রাইভেট লিমিটেড বুলি কয়, এইটো লক্ষ্ণৌ কোম্পানি। ইয়ার এই দানাখিনি আসলতে আপনাদের ভিডিওর প্রথমতেই মই দেখাই দিছিল, এইটো আসলতে শিলিগুড়িত হেৰি হয়, প্রডাকশনটো শিলিগুড়িত হয়। আমার গুয়াহাটির বৈশিষ্ট্য চারিআলিত ইয়ার অফিস আছে, রুক্মিণী গাঁৱত আছে। গতি এই দানাটো মই আজি প্রায় এবছরমান আগতে এই দানাটো ইউজ কৰিছিলোঁ, ইউজ কৰিব বেয়া নহয়, দানাটো ভাল। মই আসলতে এই দানাটো পিছৰ পৰ্যায়ত মই ইউজ নকৰা হোৱাৰ কাৰণটো হ'ল, তেতিয়া অকল ফিনিশাৰ ফিডটোহে দানাটোৱে তেতিয়া দিছিল বা প্ৰভাইড কৰিছিল, বাকী অন্যবোৰ ফিড তেওঁলোকে উলিওৱা নাছিল। ধৰক ষ্টাৰ্টাৰ ফিড নাছিল, গ্ৰোৱাৰ নাছিল, ঠিক তেনেকৈ চাও ফিড, এইবোৰ ফিড নথকাৰ কাৰণে পিছত মই গডৰেজেই আকৌ ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰিলোঁ। কিন্তু এই ফিডটো মই ব্যৱহাৰ কৰি বৰ বেয়া পোৱা নাছিলোঁ। মই ফেটেনা গাহৰিৰ ক্ষেত্ৰতো এই ফিডটো মই ব্যৱহাৰ কৰিছিলোঁ, এটা ভাল ৰিজাল্টেই পাইছিলোঁ, ভাল গ্রোথ হৈছিলে ফেটেনা গাহৰিখিনি, মই এইটো ব্যৱহাৰ কৰি আছিলোঁ। এতিয়া শেহতীয়াকৈ এই যিটো টানিস বুলি যিটো দানা, এইটোৱে এতিয়া আসলতে ষ্টাৰ্টাৰ ফিড, গ্ৰোৱাৰ ফিড আৰু ফিনিশাৰ ফিড তিনিটা ফিড তেওঁলোকে উলিয়ালে, অতি সোনকালে চাউ ফিড তেওঁলোকৰ আহি আছে আৰু ফেটেনাৰ ফিডো আহি আছে বুলি তেওঁলোকে মোক জনাইছে। গতিকে যদি এইটো আসলতে দাম আনখিনি দানাতকৈ কিছু পরিমাণে কম, আর মই যেহেতু আগতে এবার ইউজ করি মই বেয়া পোৱা নাছিলোঁ, মই ফিনিশাৰ ফিডটোৱে ইউজ কৰিছিলোঁ, গতিকে এতিয়া দেখিছোঁ তেওঁলোকৰ যিটো যিখন লিষ্ট সেইখনৰ মতে 1345 টকা তেওঁলোকৰ ষ্টাৰ্টাৰ দানাৰ দাম, এইটো তুলনামূলকভাৱে কম। 1345 টকা মানে 50 কেজি এটা বেগৰ দাম, ষ্টাৰ্টাৰ ফিট 50 কেজিৰ দাম 1345 টকা, আৰু গ্ৰোৱাৰৰ যিটো 50 কেজিৰ বেগ সেইটো 1245 টকা, সেইটো গ্ৰোৱাৰৰ ৰেটটো। মই আচলতে এই ইয়াত দানা মই দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ। এইটো হ'ল এইটো ফিনিশাৰৰ যিটো বেগ, এই বেগটোৰ মূল্য 50 কেজি ওজনৰ, এইটোৰ মূল্য হ'ব 1165 টকা। 50 কেজি ওজনৰ এইটো বেগ, এইটো চাওক এইখিনি বেগ, আৰু এয়া মই মুকলিয়াই দেখুৱাই দিছোঁ, এইখিনি হাতত লৈ থকা এইখিনি,
এইখিনি আসলে স্টার্টার ফিট এনেকুৱা হয় আৰু ইখিনি গ্রোয়ার ফিট এসব এনেকুৱা হয় ফিনিশারখিনিও ঠিক কালারটো তেনেকুৱাই অকনমান হেৰিটো বেলেগ গতিকে এইখিনি ফিনিশার ফিট এনেকুৱা ভিতৰখিনি এনেকুৱা দানা যিখিনি ভিতৰত আছে সেইখিনি দানাখিনি এনে ধৰণৰ অকমান হালধীয়া কালাৰৰ হয় গতিকে মই যেতিয়া প্ৰথম ইউজ কৰিছিলোঁ এই দানাখিনি তেতিয়া মই বেয়া পোৱা নাছিলোঁ মোৰ ফেটেনাৰত ভাল ৰিজাল্টেই আহিছিলে মই তেতিয়া তেওঁলোকক কৈছিলোঁ যে আচলতে আপোনালোকে ষ্টাৰ্টাৰ গ্ৰোৱাৰ আৰু গ্ৰোৱাৰ এই ফিট দুটা আৰু চাউ ফিটটো আপোনালোকে কৰাহেঁতেন এই ফিটটো মই ইউজ কৰিব পাৰিলোহেঁতেন মই বৰ এটা বেয়া পোৱা নাছিলোঁ তেতিয়া তেখেতসকলে কৈছিল যে অতি সোনকালে আমাৰ ষ্টাৰ্টাৰ আৰু গ্ৰোৱাৰ ফিটটো আহি আছে চাউ ফিটটোও আহি আছে আৰু আমি এটা ফিট কৰাৰ চিন্তা কৰিছোঁ সেইটো হ'ল আচলতে ফেটেনাৰ ফিট ঠিক তেনেকৈ যদি এই আটাইখিনি ফিট আহে এতিয়া আচলতে যিটো হাৰত দানাৰ দাম বাঢ়িছে সেইলৈ চাই এই কোম্পানী যিটো টানিছ ইভা এক্সটিকা প্ৰাইভেট লিমিটেড কোম্পানীৰ এই দানাটো আচলতে গাহৰি খেতিয়কসকলে অকণমান ব্যৱহাৰ কৰি চাব পাৰে যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে এই দানাটো কণ্টিনিউ কৰিব পাৰে তুলনামূলকভাৱে আন দানাতকৈ এই দানাটোৰ মূল্য কিছু কম গতিকে মই ভাবিলোঁ যে যিহেতু আজি মোৰ এই প্ৰস্তাৱটো আহিলে যে আচলতে আপুনি এইখিনি এইখিনি ফিট আমাৰ আহিছে তেওঁলোকে মোলৈ চেম্পল লৈও আহিছিলে আৰু মই চালোঁ আৰু গতিকে মই আগতে যিহেতু ইউজ কৰিছোঁ গতিকে মই ফিনিচাৰ ফিটটো বাকীখিনি ষ্টাৰ্টাৰ বা গ্ৰোৱাৰৰ কোৱালিটিও চাগে এই ফিনিচাৰ ফিটটোৰ দৰেই হ'ব খুব এটা তলৰ নহ'ব গতিকে ইউজ কৰি চাওঁচোন যদি ভাল হয় মই আৰু এটা ভিডিঅ' বনাই মই ইয়াৰ গুণাগুণ সম্পৰ্কে আকৌ মই ক'বলৈ চেষ্টা কৰিম কিন্তু সদ্যহতে আপোনালোকেও ইউজ কৰি চাব পাৰে কিন্তু ফিনিচাৰ ফিটটো মই আগতে ভাল পাইছিলোঁ সেয়ে আপোনালোকৰ আগত এইখিনি শ্বেয়াৰ কৰিলোঁ বন্ধুসকল যদি আপোনালোকে ইভা এক্সটিকা প্ৰাইভেট লিমিটেড কোম্পানীৰ এই টানিছ বুলি দানাটো ব্যৱহাৰ কৰিব বিচাৰে ব্যৱহাৰ কৰি চাব বিচাৰে তেতিয়াহ'লে মই ডেছক্ৰিপশ্যনত এটা নম্বৰ দি দিছোঁ তেখেতৰ নাম ধীৰাজ কলিতা তেখেতৰ লগত আপোনালোকে যোগাযোগ কৰিব পাৰে আৰু তেখেতৰ লগত যোগাযোগ কৰিলে আপোনালোকে এই দানাখিনি লাভ কৰিব পাৰিব যি কি নহওক এতিয়া আমি আজি নিয়মীয়া প্ৰশ্ন উত্তৰ শিতান সমিধানলৈ আহিছোঁ বলক বন্ধুসকল আজি সমিধান শিতানৰ প্ৰথম প্ৰশ্নটো লৈছোঁ প্ৰশ্নটো কৰিছে ডি ৰাক্সাম তেখেতে সুধিছে দাদা সৰু পোৱালীক কিয় নেজ কাটিব লাগে ৰাক্সাম ডাঙৰীয়া মই আচলতে এই সম্পৰ্কে এটা ভিডিঅ' বনাইছিলোঁ আজি কিছুদিন আগতে যে সৰু পোৱালীৰ কিয় নেজ আৰু দাঁত কাটিব লাগে আপুনি যদি সেই ভিডিঅ'টো চালেহেঁতেন তেতিয়াহ'লে আপুনি আপোনাৰ ক্লিয়াৰ হ'লহেঁতেন কথাখিনি কিয় কাটিব লাগে তথাপিও আপুনি সুধিছে যেতিয়া মই অকণমান কৈ দিছোঁ যে নেজ কটাৰ আচলতে দৰকাৰটো কোনখিনিতে যে আমাৰ গাহৰিবোৰৰ আচলতে যেতিয়া পোৱালিবোৰ একেলগে থাকে তেতিয়া একেলগে থাকোঁতে পোৱালিবোৰে কামোৰা কামুৰি কৰে কামোৰা কামুৰি কৰোঁতে মেক্সিমাম নেজত কামোৰ মাৰি দিয়েগৈ নেজত যেতিয়া কামোৰ মাৰি দিয়ে নেজত নেজডালত ঘাঁ লাগে ঘাঁ লাগি তাত মাখিয়ে কণী দিয়ে কণী দিয়াৰ ফলত তাত পোক হৈ পেলাই এটা গাহৰিটোৱে এটা যন্ত্ৰণা পাই থাকে আৰু দ্বিতীয় কথাটো হ'ল গাহৰিৰ যিবোৰ বীজাণুবোৰ সাধাৰণতে গাহৰিৰ আচলতে পায়খানাত থাকে পায়খানাত যেতিয়া থাকে গাহৰিয়ে যেতিয়া নেজডাল মাৰি থাকে মাৰি থাকোঁতে সেই পায়খানাৰ যিবোৰ বীজাণুবোৰ সিঁচৰতি হৈ পৰে তাৰমানে ইটো গাহৰিৰ পৰা সিটো গাহৰিৰ গালৈ সিঁচৰতি হৈ পৰে সিঁচৰতি হৈ পৰিলে যিটো গাহৰি আচলতে বেমাৰত আক্ৰান্ত হৈ থাকে সেই নেজডালে কোবাই ইফাল সিফাল কৰি দিয়াৰ ফলত বেলেগ কেইটা গাহৰিও সেই ৰোগত আক্ৰান্ত হ'ব পাৰে গতিকে সেইকাৰণে আমি গাহৰিৰ নেজডাল কাটি দিয়া হয় আৰু এটা কথা মাইকী গাহৰিক সেই নেজডাল কাটি যেতিয়া দিয়া হয় তেতিয়া ছাৰ্ভিচ দিবৰ সময়ত সুবিধা হয় নহ'লে নেজডাল থাকিলে ছাৰ্ভিচ দিবৰ সময়ত বহু অসুবিধাৰ সন্মুখীন হোৱা দেখা যায় গতিকে সেইকাৰণে আচলতে গাহৰি পোৱালিৰ নেজডাল কাটি দিয়া হয় এইবাৰৰ প্ৰশ্নটোলৈ আহিছোঁ প্ৰশ্নটো কৰিছে দাগ টি ট্ৰাইবছ আছাম তেখেতে জানিব খুজিছে দাদা খাচী গাহৰিৰ কাৰণে
গাহৰি ঘৰটো কেনেকৈ নিৰ্মাণ কৰিলে ভাল হ'ব জনাবচোন। ডাঙৰীয়া, মই আচলতে আজি মই কেইটামান কথা বনাই আছোঁ গাহৰিৰ কাৰণে, তাৰ কাৰণে ফেটেনাৰ কাৰণে বিশেষভাৱে কথা বনাই আছোঁ। আজি সেই কামটো ময়ো কৰি আহিছিলোঁ যে আচলতে কিমান জোখত বনালে ভাল হয়। মোৰ সাধাৰণতে কথাবোৰ 12x7 হয়, যিটো মই মাইকী গাহৰিৰ কাৰণে এটা কথা লওঁ, তাতে এটা ক্ৰিপ ৰুমো থাকে পোৱালিৰ কাৰণে, গতিকে সেইটো মই 12x7 কৰিছোঁ। গতিকে ফেটেনাৰ গাহৰিৰ কাৰণে আপুনি যদি 12x7 এটা ৰুম কৰে তেতিয়াহ'লে 5টা ফেটেনাৰ গাহৰি ৰাখিব পাৰে, আৰু তেনেকৈ ধৰক তেনেকুৱা 12x7কৈ এটা ৰুম মাজৰ ৱালখন যদি আপুনি নিদিয়ে, বা মাজৰ ৱালখন যদি আপুনি ধৰক গ্ৰিলৰে দি থৈ পিছত উঠাই দিব পৰা হয়, তেতিয়াহ'লে তাত 10টা গাহৰি থাকিব পাৰিব, তাৰমানে 2টা ৰুম মিলাই এটা হৈ গ'লে। গতিকে এটা 12x7 মই এইকাৰণে 12x7কৈ বনাইছোঁ কাৰণ মই মাইকী গাহৰিও ৰাখোঁ, আৰু তাত মই ফেটেনাৰ হ'লে ফেটেনাৰো মই ৰাখিব পাৰিম। গতিকে 12x7 যদি এটা ৰুম বনায় তেতিয়াহ'লে 5টা ফেটেনাৰ আপুনি ৰাখিব পাৰিব। ঠিক সেই হিচাপে আপোনালোকে যিমানটা ফেটেনাৰ কৰে ৰুমটো সেই হিচাপত অকণমান ডাঙৰ কৰি ল'লে আপোনাৰ বেয়া নহয়, আপুনি সেইটো হিচাপতে অকণমান ডাঙৰ কৰিও আপুনি ৰুমটো ল'ব পাৰে। এইবাৰৰ প্ৰশ্নটো কৰিছে বাসু গগৈ, তেখেতে লিখিছে, দাদা আপুনি খুব সুন্দৰভাৱে বুজাই ভাল লাগে আপোনাৰ ভিডিঅ'বিলাক চাই, মই নতুনকৈ ফাৰ্ম খোলাৰ কথা চিন্তা কৰি আছোঁ, অৱশ্যে দেৰি আছে, সেয়ে আপোনাৰ ভিডিঅ'বিলাক চাই থাকোঁ। ধন্যবাদ শ্ৰী গগৈ, আপুনি মোৰ ভিডিঅ'বিলাক চাই থকাৰ কাৰণে আৰু ভিডিঅ'বোৰ চাই ভাল পোৱাৰ কাৰণে মই ধন্যবাদ জনাইছোঁ। আৰু কোনোবাই ভাল পালে মোৰ ভাল লাগে আচলতে ভিডিঅ'বোৰ, ময়ো এজন শিকাৰুহে, ময়ো শিকি আছোঁ, মই যিখিনি শিকিছোঁ সেইখিনিকে আপোনালোকৰ আগত আচলতে ভিডিঅ'ৰ জৰিয়তে শ্বেয়াৰ কৰিছোঁ। আপুনি ফাৰ্ম খোলাৰ কথা চিন্তা কৰিছে, খুব ভাল কথা, আপুনি গাহৰি ফাৰ্ম খোলক, গাহৰি মাংস উৎপাদন কৰক, পোৱালি উৎপাদন কৰক। গাহৰি ফাৰ্ম খুলিবলৈ কোনোবাই লৈছোঁ বুলি ক'লে আমাৰ অলপ আনন্দ লাগে, গাহৰি পালনেৰে স্বাৱলম্বী হোৱা ব্যক্তিৰ প্ৰতি আমাৰ অত্যন্ত শ্ৰদ্ধা আছে, গতিকে আপুনি আৰম্ভ কৰক। কিবা সহায় লাগিলে আপুনি মোলৈ ফোন কৰিব পাৰে, মোৰ সাধ্যানুসাৰে যিখিনি পাৰোঁ আপোনাক সহায় কৰি যাবলৈ চেষ্টা কৰিম। এইবাৰৰ প্ৰশ্নটো কৰিছে কুলদীপ ডেকা, তেখেতে জানিব বিচাৰিছে, দাদা 4 মাহত পোৱালিৰ হিতত আহে নেকি? মোৰ এটা জন্মৰ পৰা 4 মাহত হিত আহিছে। ডেকা ডাঙৰীয়া, মোৰ অৱশ্যে ফাৰ্মত এনেধৰণৰ অভিজ্ঞতা হোৱা নাই, 4 মহীয়া এটা গাহৰি গিল্ট বুলি ক'ব লাগিব, গিল্টৰ মোৰ আচলতে ফাৰ্মত হিতত অহা নাই। এইটো অস্বাভাৱিক নহয়, হয়তো আহিব পাৰে কাৰোবাৰ, আপুনি ৱেটটো জনোৱাহেঁতেন মই অলপ সুবিধা হ'লহেঁতেন। এই গিল্টজনীৰ 4 মহীয়া ৱেট কিমান হৈছে বাৰু? আপোনালোকে 4 মাহত যদি হিতত আহে কেনেবাকৈ তেতিয়াহ'লে ক্ৰছ নিদিব, কম ৱেটত আপোনালোকে ক্ৰছ দিলে তাৰ পৰা ভাল ফলাফল কেতিয়াও আপোনালোকে পাবলৈ সক্ষম নহ'ব। গতিকে গাহৰিজনী যদি বডি ৱেট 75-80 হয় তেতিয়া ক্ৰছ দিলে এটা ভাল ৰিজাল্ট পোৱা যায়, গতিকে 4 মাহত কেতিয়াবা তেনেধৰণৰ হ'ব পাৰে, কেতিয়াবা হিতত আহি যাব পাৰে, এইটো অস্বাভাৱিক নহয়, কিন্তু মোৰ ফাৰ্মত যিহেতু তেনেকুৱা অভিজ্ঞতা হোৱা নাই গতিকে আপোনাক মই ক'বলৈ মই এনেধৰণে ক'ব লাগিব, আৰু আপুনি কেৱল 4 মাহত হিতত আহিলেও আপুনি ক্ৰছ নিদিব। এইবাৰৰ প্ৰশ্নটো লৈছোঁ কৰিছে বিপুল ডেকা, তেখেতে জানিব বিচাৰিছে, দাদা মোৰ 1টো গাহৰি পোৱালি 9টা জগিছে, 10 দিনত 3 কেজি হৈছে, পোৱালিকেইটা কেতিয়া খাচী কৰিব পাৰিম অলপ জনাবচোন। ডেকা ডাঙৰীয়া, 10 দিনত 3 কেজি যেতিয়া হৈছে ভাল গ্ৰ'থেই পাইছে আপোনাৰ পোৱালিকেইটাত, পোৱালিকেইটা আচলতে আপুনি খাচী কেতিয়া কৰিম বুলি সোধোতে মোৰ মনটো ভাল লাগিছে, এইকাৰণেই যে আচলতে আপুনি গাহৰি মাংস উৎপাদনৰ কাৰণে গাহৰি পোহাত গুৰুত্ব দিছে, এইটো খুবেই ভাল কথা। আৰু এনেধৰণে আচলতে মই আৰু এটা কথা কওঁ যে মোৰ এইকেইদিন মাংস উৎপাদনৰ কাৰণে মতা পোৱালি বিচাৰি বা কাষ্ট্ৰেট পোৱালি বিচাৰি মোলৈ ফোন আহিছে বহুত,
যে তেওঁলোকে মাংস উৎপাদনৰ কাৰণে গাহৰি পোৱালি ল'ব খোজে। গতিকে এইটো এটা ভাল লগা খবৰ। আপুনি খাচী কৰাৰ ক্ষেত্ৰত, ক্ৰাষ্টেড কৰাৰ ক্ষেত্ৰত আপুনি 15-20 দিনৰ ভিতৰত আপুনি খাচী কৰি দিব পাৰে। আচলতে যিমান কম সময়ত আপুনি খাচী কৰিব সিমানেই পোৱালিটোৰ ষ্ট্ৰেছ কম পাব, আৰু ষ্ট্ৰেছ কম পালে আচলতে পোৱালিটো সোনকালে ডাঙৰ হ'ব। আপুনি ডাঙৰত খাচী কৰিলে পোৱালিটোৱে ষ্ট্ৰেছ পায় আৰু ডাঙৰত খাচী কৰাৰ ফলত কি হয়, সেইকেইদিন গ্ৰ'থটো অলপ ৰৈ যায়। গতিকে এই গাখীৰ খাই থকা অৱস্থাত, মানে 15-20 দিন বা 30 দিনৰ ভিতৰত যদি আপুনি খাচী কৰি দিয়ে, তেতিয়া আচলতে পোৱালিটোৱে বিশেষ একো গমেই নাপায়। আৰু ঠিক গাখীৰতে যিখিনি পাব লাগে গাখীৰতে পাই থাকে, গতিকে তেনেধৰণেই পোৱালিটোৱে দানা খোৱাৰ পিছত গ্ৰ'থটো খুব সুন্দৰকৈ গ্ৰ'থটো আহিবলৈ ধৰে। গতিকে আপুনি 15-20 দিনৰ ভিতৰত আপুনি পোৱালিটো খাচী কৰি দিব পাৰে। গতিকে বন্ধুসকল, ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ। আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন। আৰু যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এটা নতুন ভিডিঅ' লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহিম। ধন্যবাদ।